বাধ্য আছে কুপুলা দেহাটোলে বৰ বাহাদুৰি আক সদায় বৰ মতা কালু নলাবি দে সদায় সহ্য কৰি নাথাকিম এখন দেখিছ একেবাৰে ডিঙি ৰেপি দি ৱা দেখিলে মা আপোনাৰ বিখৰ খাতিৰত মই এক গুৰ মাৰি কেনেকৈ বিখ পলুৱাই দিলো আৰু সাপ হৈ খুটি এটা বেজ হৈ যাৰিব নালাগে লৰাটো কথা লগাই লগাই তুৰ ফলিয়া কৰিলি এতিয়া আকৌ মোক ভালৰি লগা বুলি আহিছে মই আপোনাৰ লৰাক গিলি থৈছো আপোনাকো গিলিম কোনোবা দিনা সাহু বুৱাৰী উপভোগ কৰক সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 9 বজাত।